অতি অনন্য প্ৰতিভাৰ বাবে তেওঁ আজি ইণ্ডিয়া বুক অৱ ৰেকৰ্ডত তেওঁৰ নাম উজলিবলৈ সক্ষম হৈছে আৰু সেই কণমানিগৰাকীৰ নাম হৈছে হৰ্ষিতা শৰ্মা আৰু ইতিমধ্যে হৰ্ষিতা শৰ্মাৰ হৰ টিহুত আৰু তেওঁৰ বাসগৃহত মই বৰ্তমান উপস্থিত আছোঁ আৰু হৰ্ষিতা শৰ্মাক হয়তো আপোনালোকে দেখিছে ৰূপমে দেখুৱাব মোৰ পিছফালে আচলতে হৰ্ষিতা শৰ্মাই তেওঁ হয়তো এই বৰ্তমান খেলি আছে আৰু দুবছৰ দহ মাহ এই কণমানিগৰাকীৰ আৰু এই কণমানিগৰাকীয়ে তেওঁৰ যি নাৰ্চাৰীৰ যিসমূহ কোৰ্চ সেই কোৰ্চসমূহ আচলতে সমাপ্ত কৰাৰ পিছতে ইণ্ডিয়া বুক অফ ৰেকৰ্ডত তেওঁৰ নামটো সন্নিৱিষ্ট হৈছে আৰু ইতিমধ্যে তেওঁৰ মাতৃগৰাকী আছে তেওঁ কণমানি যিহেতু কণমানি আচলতে কণমান তেওঁ যিহেতু অতি কম বয়স আৰু তাৰ বাবে হয়তো কেমেৰাৰ আগত কিছু আমাক সংকোচ কৰিছে আৰু যাৰ বাবে তেওঁ এতিয়া হয়তো আমাক সহযোগ কৰা নাই কিন্তু মাতৃগৰাকী আছে মই পোনে পোনে মাতৃগৰাকীৰ ওচৰলৈ গৈছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ কিহৰ বাবে কেনেকুৱা কেনেকুৱা ধৰণে আচলতে কি কৰিছিলে যাৰ বাবে তেওঁ আজি ইণ্ডিয়া বুক অফ ৰেকৰ্ডত তেওঁৰ নামটো সন্নিৱিষ্ট হ'ল মানে হৰ্ষিতাই সৰুৰ পৰাই তাই এক্সট্ৰা এটা কিবা টেলেণ্ট থকা যেন আমাৰ অনুভৱ হ'ল তাৰপিছত আমি এপ্লাই কৰিলোঁ তাই নাৰ্চাৰী কৰ্চটো গোটে কমপ্লিট করে দিছে আর ইফালে আপনার এক্টিভিটিও অল্প শো করেছিল এক্সারসাইজ তারপর আপনার রাইমস এনিমেলস নেম বার্ডস নেম এইবিল গোটাই তাই কৈছিলে ওয়ার্ড এসোসিয়েট আর তাই ইংলিশ টুকিং বহুত ধুনিয়াকে করে সাংঘাতিক ইংলিশ টুকিং করে মানে মাত মাত্র তার মাত ন আটমা ন মানতে অল্প চলপ কে সন্কালে উলাইছিলেন মাত তাই অঁ একদম ভাল দুই তিনি লাইন তাই ইংলিছত কথা কৈ দিব পাৰে দুই তিনি লাইন আমি ইমান হেৰি মানে অলপ সেই লাগে সকোজা লাগে কিন্তু তাই নালাগে আৰু ক্লিয়াৰ কয় একদম ক্লিয়াৰ মানে ইংলিছ টকিং কৰে আৰু চাউণ্ডো ক্লিয়াৰ গোটেইখিনি সেনেকেই তাই চিলেক্ট হৈ গ'ল সময়তে অঁ লকডাউনৰ সময়ত ময়ো অলপ সময় পালোঁ এনেকৈ তাইক শিকালোঁ আৰু মোবাইলো চাই কাৰ্টুন চাই কাৰ্টুন চালেও মই তাইক এডুকেশ্যনেল লাইনৰ কাৰ্টুনবিলাকে তাইক মই মানে চাব দিওঁ সৰুৰ পৰাই চাব দিওঁ এনেকৈ আৰু তাই বহুত আগ্ৰহী বহুত এডভান্স বহুত স্পীডি স্পীড একবাৰ ক'লে দুবাৰ ক'ব নালাগে সোনকালে এক্সপ্লেইন কৰি বুজাব নালাগে তাই নিজে বুজি পায়েই মেক্সিমাম বস্তু তাইহে আমাক সোধে এইটো কেনেকৈ হ'ল এইটো কি হ'ল আৰু যিখিনি সোধে আচৰিত মই মাতৃ হিচাপে মই আচৰিত হওঁ তাই ইংলিছত সোধে মই শিক্ষয়িত্ৰী শিক্ষয়তাক আপোনালোকে এতিয়া কি অঁ মানে তাই যেতিয়া এইটো নেশ্যনেল ৰেকৰ্ডটো পালে তাৰপিছত তাইক ৱৰ্ল্ড ৰেকৰ্ড ইউনিভাৰ্চিটিয়ে তাইক চিলেক্ট কৰিছে এতিয়া আমি ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে তাইক সাজু কৰিব লাগিব সেইকাৰণে মই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ তাই যাতে আৰু ভাল মানুহ হৈ ভাল কাম কৰিব পাৰে ভাল নাম কৰিব পাৰে আমাৰ অসমৰে গৌৰৱ হ'ব বুলি মই ভাবোঁ হয় প্ৰণীতা আচলতে এগৰাকী মাতৃ মাতৃৰ ভাষ্য আপোনালোকে নিশ্চয় শুনিলে আৰু হৰ্ষিতা মোৰ পিছফালে আছে তাই যিহেতু দুবছৰ দহ মাহ হৈছে তাই এই মুহূৰ্তত তাই খেলি থকা দেখিবলৈ পাইছে কিন্তু যিহেতু অতি কণ মানে অতি কম বয়সীয়া যিগৰাকী আচলতে যুৱতী তাৰ বাবে তাই কিছু সংকোচ কৰিছে কেমেৰাৰ সন্মুখত কোৱাৰ বাবে আৰু সেইহঁতো আমাৰ পৰা অকণমান দূৰত আছে কিন্তু অতি কম বয়সতে তাই যি তাইৰ প্ৰতিভা তাইৰ প্ৰতিভা আচলতে ইণ্ডিয়া বুক অফ ৰেকৰ্ডে চিনেমা কৰিছে আৰু তাৰ পিছতে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডে এই যি পুৰস্কাৰ সেই পুৰস্কাৰেৰে তেওঁক পুৰস্কৃত কৰিছে এই মুহূৰ্তত তেওঁ মাতৃয়ে আচলতে ৱৰ্ল্ড বুক অৱ ৰেকৰ্ডে আচলতে তাই তাইৰ নামটো চিলেকশ্যন কৰিছে আৰু কিছুদিন পিছত তাইৰ হয়তো এই ৱৰ্ল্ড ৰেকৰ্ডত তাইৰ হয়তো অৱতীৰ্ণ হ'ব আৰু মাতৃগৰাকীয়েও বৰ্তমান যথেষ্ট আশা কৰিছে যাতে তাইৰ নামটো পুনৰবাৰ ৱৰ্ল্ড ৰেকৰ্ডত তাইৰ নামটো সন্নিৱিষ্ট হয় আৰু অসমৰ বাবে এক গৌৰৱ কঢ়িয়াই আনে